देखो पूरा गिर गया। ये हो गया हम लोग का डीलर साहब दीपक भाई, इधर देख लीजिए थोड़ा। हेलो गाइस, गुड मॉर्निंग, वेलकम बैक टू माय ब्रांड न्यू ब्लॉग। और आज हमार नाइट फाइव केसिंग आरंभ हो गया है, गए भिडियो आरंभ कर दूँ और आप लोगों को देखा दीम बोलो কেচিং হলে মানে বস্তুবিলাক আনসিজিল হৈ থাকে আৰু আৰু পৰি আছে। ইয়াতে স্লিপ ডক ক্লেম এইবিলাক দেখিছে আৰু এইফালে কেচিং দি আছো আৰু বাহিৰত পুরা বিজি হো রায় মানে বিজি হয়ে আছে আর অল্প ভিডিও কই দিব বলে এখানে ভিডিওটা কই দিও বলে ভাবিল পুরা ব্রেকত বিজি হয়ে আছে দেখিছে এটা হচ্ছে ব্রেক আর এটা বিজি হয়ে আছে এফলে চলি আছে আমার কেসিং আর এফলে আমার করে আছে কেসিং ফিল আপ সো অল্প উইথ উইথ অল্প তার মাজতে মানে বিরতি বিরতি মানে কি আর অল্প কলটো ফিল আপ করেছে কারণে আমিও অল্প রক্ষিব পাইছো। তো গাইজ এতিয়া ব্রেকফাস্ট কৰি মেলি আহিলো, আহি মেলি এতিয়া যাওঁ মানে গা পুরা ধরে আছে এখানে গরম পানি কৰি ললো, গরম পানি অল্প খাই মেলি যাওঁ। তো ডিঙিটো অল্প অবস্থাটো বেয়া হৈ আছে আৰু ইয়াতে কৈ দিওঁ আপোনালোকক যে মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো হেক হৈছিলে নে কি হৈছিলে নাজানো, হেকহে হৈছিলে বুলি ভাবিছোঁ আৰু এই একাউণ্টটো আকৌ মোৰ ঘূৰাই পাইছোঁ, খুলিব পাৰিছোঁ আৰু আপোনালোকে তাত মেছেজ কৰিব পাৰিব আৰু মই ৰিপ্লাই দিবলৈ যিমানখিনি পাৰোঁ চেষ্টা কৰিম। আৰু কিছুমানে বেয়াও পাইছে চাগে, মই কেতিয়াবা ৰিপ্লাই দিব নোৱাৰোঁ হয়তো বিজি থাকোঁ, কিন্তু যিমান পাৰোঁ মই আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ। আৰু আমাৰ এতিয়া 958 কেচিং হৈ আছে, তাৰপিছত তো দেখাই থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক, যিমান পাৰে শ্বেয়াৰ কৰি দিব। আৰু এইফালে দেখিছে পাইপবিলাক আছে, তো এইফালৰ পৰা তেল গৈ আছে ইয়াৰ মাজেৰে, তেলবিলাক মানে গৈ আছে আৰু জেগাই জেগাই য'ত অচিয়াছ অচিয়াছ আছে এইবিলাকলৈ।
A few moments later. So, our duty is to hold on hold on. So that was the whole. Aru, very good day. Second day, very good order. All bad going. Night support. Carne, bad like what? Carne, very good. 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 Carne,